নমস্কাৰ বন্ধুসকল, আজিৰ এই আসামিজ ৰেচিপিৰ ভিডিঅ'টোত মই আপোনালোকক বনাবলৈ শিকাম একেবাৰে সহজতে আৰু অলপ বেলেগ ধৰণেৰে মাত্ৰ 2-3 মিনিটতে একদম স্বাদিষ্ট মেগি নুডলছ কেনেকৈ বনাব তাৰ বিষয়ে। তেনেহলে আহক বন্ধুসকল, মই দেৰি নকৰোঁ আৰু ভিডিঅ'টো সোনকালে আৰম্ভ কৰোঁ। মেগি নুডলছ বনাবলৈ মই 4 পেকেট মেগি নুডলছ লৈছোঁ আৰু সেইখিনি বইল কৰি লৈছোঁ। তাৰ পিছত এটা বিলাহী কাটি লৈছোঁ। তাৰ পিছত ধনিয়া অলপ কাটি লৈছোঁ। তাৰ পিছত আদা, নহৰু আৰু জলকীয়া একেলগে অলপ পিচি লৈছোঁ। তাৰ পিছত 4 পেকেট মেগি মছলা লৈছোঁ আৰু বন্ধুসকল তাৰ পিছত মিঠাতেল অলপ লৈছোঁ। এতিয়া বন্ধুসকল প্ৰথমতে কেৰাহীত তেল অলপ গৰম কৰিম। তেল গৰম হোৱাৰ পাছত তেলত বিলাহীখিনি ঢালি দিম। তাৰ পিছত আদা, নহৰু আৰু জলকীয়াৰ পেষ্টখিনি দি দিম। তাৰ পিছত 1 পেকেট মেগি মছলা দিম। এতিয়া বন্ধুসকল গোটেইখিনি অলপমান ফ্ৰাই কৰিম। অলপ ফ্ৰাই কৰি হোৱাৰ পাছত মেগি নুডলছখিনি ঢালি দিম। তাৰ পিছত বাকি থকা 3 পেকেট মেগি মছলা ঢালি দিম। তাৰ পিছত একেবাৰে শেষত ধনিয়াখিনি দি দিম আৰু গোটেইখিনি অলপ ভালদৰে লৰাই দিম। আৰু বন্ধুসকল তাৰ পিছত চাব আপোনাৰ এই খাবলগীয়া স্বাদিষ্ট মেগি নুডলছ ৰেডি হৈ যাব। বন্ধুসকল মই খাই লওঁ আৰু মই গোন্ধত থাকিব নোৱাৰোঁ আৰু বন্ধুসকল। তেনেহলে দোস্ত আজিৰ এই ভিডিঅ'টো ইমানতেই সমাপ্ত কৰিলোঁ। দোস্ত যদি ভিডিঅ'টো আপোনালোকৰ বহুত ভাল লাগিছে তেনেহলে প্লিজ ভিডিঅ'টোত লাইক, শ্বেয়াৰ আৰু কমেণ্ট কৰিবলৈ একেবাৰে নাপাহৰিব আৰু ডিডাৰ্ছ কিটচেন চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈও একেবাৰে নাপাহৰিব। আকৌ লগ পাম নেক্সট ভিডিঅ'ত। ভিডিঅ'টো চোৱাৰ বাবে বহুত বহুত ধন্যবাদ।